সন্দেহযুক্ত লোকৰ বিৰুদ্ধে যুদ্ধ ঘোষণা খিলঞ্জীয়াৰ। খিলঞ্জীয়াৰ অধিকাৰ ৰক্ষাৰ্থে ৰাজপথত প্ৰতিবাদী মিছিল। সোণাপুৰত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ দল সংগঠনৰ। জনজাতীয় দল সংগঠনৰ নেতৃত্বত শনিবাৰে ৰাজপথলৈ ওলাই আহিল ডিমৰিয়াৰ শ শ খিলঞ্জীয়া লোক। ডিমৰিয়াৰ জনজাতীয় আবেষ্টনীৰ ভূমিত সন্দেহজনক লোকৰ বসতিক লৈ শংকিত খিলঞ্জীয়া ৰাইজ। হাতে হাতে উত্তপ্ত শ্লোগান লিখা প্লে কাৰ্ড লৈ ক্ষুব্ধ প্ৰতিবাদে অচল কৰিলে সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথ। দীৰ্ঘ সময় স্তব্ধ হ'ল উজনি নামনিৰ যাতায়াত। সন্দেহযুক্ত লোকৰ আগ্ৰাসন ৰুধিবলৈ চৰকাৰক সজোৰে দাবী কৰিলে প্ৰতিবাদকাৰী দল সংগঠনে। ডিমৰিয়াৰ পৰা প্ৰত্যেকজন সন্দেহযুক্ত ব্যক্তিক উচ্ছেদ কৰা নহয়, কাৰণ এই অঞ্চলসমূহত যোৱা 20-25 বছৰত হাজাৰ হাজাৰ সন্দেহযুক্ত ব্যক্তি আহি এই কচুতলী, সোণাপুৰ পথাৰ, চামতা, কপালগাদা এই অঞ্চলসমূহ এটা অপৰাধৰ ৰম্যভূমিত পৰিণত হৈছে। গতিকে আমি প্ৰশাসনক দাবী জনাইছো অনতিপলমে এই অঞ্চলৰ প্ৰত্যেকজন সন্দেহজনক ব্যক্তিক বিচাৰি উলিয়াই ইয়াৰ পৰা উচ্ছেদ কৰিবলৈ, কিয়নো এই অঞ্চলসমূহ জনজাতীয় আৱেষ্টনীৰ। এই জনজাতীয় আৱেষ্টনীৰ কোনোপধ্যে বহিৰাগত সন্দেহজনক ব্যক্তিয়ে আহি বসবাস কৰিব নোৱাৰে। এয়া আমাৰ খিলঞ্জীয়া মানুহৰ প্ৰতি, থলুৱা মানুহৰ প্ৰতি চূড়ান্ত ভাবুকি, আৰু এই চূড়ান্ত ভাবুকিৰ প্ৰত্যুত্তৰ আমি আজি এনেধৰণে হাজাৰ হাজাৰ যি ৰাইজ সোণাপুৰত সমবেত হৈছে, এই ৰাইজে আজি প্ৰত্যুত্তৰ দিবলৈ ৰাজপথলৈ ওলাইছে। বুধবাৰে নিশাৰ ভিতৰতে সোণাপুৰৰ কচুতলীত সন্দেহযুক্ত লোকে সাজিছিল কেইবাটাও ঘৰ। স্থানীয় দল সংগঠনৰ অভিযোগৰ ভিত্তিত প্ৰশাসনে আধৰুৱাকৈ চলাইছিল উচ্ছেদ অভিযান, যাৰ ফলশ্ৰুতিত চৰকাৰ প্ৰশাসনৰ ওপৰত আস্থা হেৰুৱাই সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথত ক্ষোভৰ বৰ্ষণ হল ডিমৰিয়াবাসী ৰাইজৰ। হিন্দু মুছলিম বুলি কথা নহয়, কিন্তু আমাৰ এৰিয়াত আহি পেলাই আজি দেখিছো তাতে সেই তাতে অসংখ্য মানুহ, অগণন মানুহ দেখা যায়। সন্ধিয়া সময় হলে তাতে দেখা পাব, তাতে ড্ৰাগছ খাই বহি আছে, তাতে চুৰ হয়, ট্ৰাক এখন খাৰা কৰিব নোৱাৰে, তাতে টায়াৰ চুৰ হৈ যায়, গাড়ীৰ গ্লাছ ভাঙি পেলাই মানুহ চুৰ কৰি লৈ গুচি যায় তাতে। গতিকে দেখা যাওক চাওক এই মানুহবিলাক কি হয়, কোন হয় এইবিলাক মানুহ। তো বাংলাদেশী মানুহ ইমিডিয়েটলি ইয়াৰ পৰা ছাইড কৰিব লাগে। আমাৰ এই ডিমৰিয়াৰ খালী হৈ থকা ভূমিসমূহ তেখেতসকলে বেদখল কৰিছে, সেইসমূহ বেদখল মুক্ত কৰিবলগীয়া আমি আগৰ পৰা দাবী জনাই আছিলোঁ। এতিয়া ৰিচেণ্ট যোৱা পৰহি যোৱাকালি এটা ষ্টেপ লৈছে, সেইটো আমি আদৰণি জনাইছোঁ, এক নম্বৰ। নম্বৰ টু, সেই একে সময়তে জনজাতীয় আৱেষ্টনৰ দক্ষিণ কামৰূপ ট্ৰাইবেল বেল্টৰ যিখিনি মাটি ইতিমধ্যে অবৈধভাৱে দখল কৰিছে, বেআইনীভাৱে দখল হৈছে, সেইখিনি বস্তু একে সময়তে মানে সেইখিনি কি কয় বেদখল মুক্ত কৰিবলগীয়া আমি দাবী জনাওঁ। অৱশেষত কামৰূপ মহানগৰ প্ৰশাসনৰ বুজনি আৰু আশ্বাসত ৰাইজে প্ৰত্যাহাৰ কৰে প্ৰতিবাদী কাৰ্যসূচী। সোণাপুৰৰ পৰা মৌচুম বৈশ্যৰ সহযোগত অসীম দত্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।